আছে আমা অসনা মাইনা আউফিলা আছে আমা মইনা পেহি লাউ মইনা মাইনা আউফিলা আছে টুল টুল আউফিলা আছে টিভি টিভিত লাগি আছে একচুয়ালি মুভি এখন যিখন জবি মুভি বুলি কয় যোনখন নামটো হ'ল ট্ৰেইন টু বুছান এই মুভিখন মই কেইবাটাও চাইছোঁ যিহেতু জবি মুভি চাই ভালো লাগে আৰু এয়া আপোনালোকৰ মৰমৰ চিটিপুত ভাল লগা তেতিয়াৰ পৰাই ভিডিঅ' বনাই আছোঁ আৰু এই টাইমটো একচুৱেলি পুৰণা ভিডিঅ' ভিডিঅ'টো একচুৱেলি 2023-22 হ'ব এই ভিডিঅ'টো তেতিয়া মানে বা মাইনা মানে বিয়া হোৱা নাছিল তেতিয়া টাইম মানে ভিডিঅ'টো আৰু তেতিয়া কোনো যদি চাব পৰা নাছিলোঁ কলেজ এডমিশ্যন লৈছিলোঁ তেতিয়া মানে সকলো মানে একেলগে মানে খোৱা এনজয়মেণ্ট কৰিছিলোঁ যিহেতু মানে ফুটি চুটি কৰিছিলোঁ তেতিয়া কোনো খবৰ বুজি হোৱা নাছিলেতো তেতিয়া মানে একেলগে এই মমেণ্টটো মানে আছিলোঁতো সেইকাৰণে মানে ভিডিঅ' এটা পাইছিলোঁ খবৰটো চেভ হৈ আছিলে মানে পাইছিলোঁ সেইকাৰণে বোলো উঠাই আনি আপোনালোকক দেখুৱাওঁ যে আমি কেনেকৈ আগতে মমেণ্টবিলাক কেনেকৈ মানে খোৱা এনজয়মেণ্ট কৰিছিলোঁ সেই ভিডিঅ'টো গৈছোঁ